নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মিথুন ৰাশি 2020 চনটোৰ বাৰ্ষিক ৰাশিফল কেনেকুৱা হ'ব আহক জানি লওঁ সকলোবিলাক। বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ থওঁ যে আমাৰ এই গপ শ্বপ উইথ ৰিদীম নামৰ ইউটিউব চেনেলটো এষ্ট্ৰলজি বিষয়ক ভিডিঅ' হ'বলৈ ছাবস্ক্ৰাইব কৰি থৈছে, ধন্যবাদ। আহক ভিডিঅ'লৈ আমি আগবাঢ়ো। প্ৰথমতে আমি আলোচনা কৰিম মিথুন ৰাশি 2020 চনটো শিক্ষা জীৱন কেনেকুৱা হ'ব। এই ৰাশিৰ লোকসকলৰ শিক্ষা জীৱন উন্নতিদায়ক হ'ব, লগতে প্ৰতিযোগিতামূলক পৰীক্ষাত বিদ্যাৰ্থীসকলৰ প্ৰবল সফল হোৱাৰ সম্ভাৱনা দেখা যায়। উচ্চ শিক্ষা লাভৰ যোগ আছে, লগতে আপোনালোকে গায়ত্ৰী মন্ত্ৰ জাপ কৰিলে বিভিন্ন ধৰণৰ সফলতা লাভ কৰিব। আৰু আপোনালোকৰ যিবোৰ কমজোৰি আছে সেইবোৰ যদি আপোনালোকে চালি জাৰি চায় তেনেহ'লে আৰু অধিক সফলতা লাভ কৰিব। চাবলৈ গ'লে শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ বছৰটো শুভ হ'ব। আহক এইবাৰ জানি লওঁ আমি চাকৰি আৰু ব্যৱসায়ত মিথুন ৰাশিৰ কেনেকুৱা হ'ব। আপোনাৰ মনোকামনা পূৰণ হ'ব, মহত্বপূৰ্ণ আধৰুৱা কাম সম্পূৰ্ণ হ'ব, ব্যৱসায়ত উন্নতি হ'ব তথা নতুন প্ৰস্তাৱ লাভ কৰিব পাৰে যাৰ দ্বাৰা আৰু অধিক উন্নতি হ'ব। ব্যৱসায়ত আপুনি বিভিন্ন ভাল সুযোগ পাব যিবোৰ আপুনি ব্যৱহাৰ কৰিব জানিলে অধিক উন্নতি লাভ কৰিব। বিশেষকৈ চাকৰিৰ ক্ষেত্ৰত উন্নতি দেখা যায় আৰু চাকৰিৰ ক্ষেত্ৰত আপোনাৰ বেতন বৃদ্ধি হ'ব। নিবনুৱাসকলে এইবাৰ চাকৰি পোৱাৰ সম্ভাৱনা আছে, চাবলৈ গ'লে চাকৰি আৰু ব্যৱসায়ৰ ক্ষেত্ৰত আপোনাৰ ভাল হ'ব। আহক এইবাৰ জানি লওক প্ৰেমৰ ক্ষেত্ৰত তেওঁলোকৰ কেনেকুৱা হ'ব। প্ৰেম আৰু বিবাহৰ ক্ষেত্ৰত তেওঁলোকৰ বিভিন্ন সমস্যা দূৰ হ'ব, লগতে বিভিন্ন সপোন সম্পূৰ্ণ হ'ব। এই বছৰ তেওঁলোকৰ প্ৰেম আৰু বিবাহৰ ক্ষেত্ৰত শুভ হ'ব। প্ৰেম আৰু বিবাহৰ ক্ষেত্ৰত অহা যিকোনো বাধা এই বছৰটোত দূৰ হ'ব। ছিংগল থকাসকলে মনে বিচৰা প্ৰেমিক প্ৰেমিকা লাভ কৰিব। চাবলৈ গ'লে এই বছৰটো আপোনাৰ প্ৰেম আৰু বিবাহৰ ক্ষেত্ৰত শুভ হ'ব। আহক এইবাৰ জানি লওঁ এই ৰাশিৰ পাৰিবাৰিক স্থিতি কেনেকুৱা হ'ব। 2020 চনত এই ৰাশিৰ পাৰিবাৰিক স্থিতি উন্নত হ'ব। পৰিয়ালৰ লোকসকলৰ মাজত সদ্ভাৱ তথা মিলাপ্ৰীতি বাঢ়িব যাৰ দ্বাৰা আপোনাৰ ঘৰত সুখ শান্তি আৰু সৌভাগ্য বৃদ্ধি হ'ব। আহক এইবাৰ এওঁলোকৰ আৰ্থিক স্থিতিৰ বিষয়ে বুজ লওক। আৰ্থিক স্থিতিত আপোনাৰ বছৰটো বেয়া নহয়। আপুনি যদি কিবা ধন বিনিয়োগ কৰিব খুজিছে কৰিব পাৰিব, কিন্তু চালি জাৰি যায় চাইহে কৰিব। আপুনি বনোৱা যিকোনো আৰ্থিক যোজনা এইবাৰ সফল হ'ব। আপুনি আৰ্থিক অৱস্থাৰ নতুন ৰাস্তা খোল খোৱা দেখিব, লগতে আগতকৈ যথেষ্ট উন্নত হ'ব আপোনাৰ আৰ্থিক অৱস্থা। আহক এইবাৰ জানি লওক এই ৰাশিৰ স্বাস্থ্যৰ বিষয়ে কেনেকুৱা হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ বছৰটো বেয়া নহয়, কিন্তু বতৰৰ পৰিৱৰ্তনৰ লগত অসুখ হ'ব পাৰে, গতিকে নিজকে সাৱধান কৰি চলিব। আপুনি যোগ ধ্যান ব্যায়াম আদি নিজৰ দৈনিক কাৰ্যসূচীত অন্তৰ্ভুক্ত কৰক আৰু ইয়াৰ দ্বাৰা নিজকে সুস্থ সবল কৰি ৰাখক। বন্ধু বান্ধৱীসকল, এয়া আছিল মিথুন ৰাশিৰ সকলো ভাগ্যফল 2020 চনৰ। যদি আপোনাৰ ৰাশিটো চাব খোজে তেনেহ'লে তলত কমেণ্ট কৰি জনাব আৰু ইতিমধ্যে প্ৰকাশ হোৱা ভিডিঅ'বোৰৰ লিংক আমি ডেস্ক্ৰিপশ্যনত দি দিম। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ এষ্ট্ৰলজি সম্বন্ধীয় ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।